Oke sih, cultural affairs pura. Iti mudah kami komuta pura otonomas councilor jekini ini yar fitur onsolot. Rakau bilakot yat bibindo dhoronor loko hongoskiti, loko baddo, nijor porompora, nijor hongoskiti rokhar sarthot. Ami KCA iti mudah যিবিলাক লোকবাদ্য লোক সংস্কৃতি আছে সেইখিনি আমি পৰীক্ষণ দিয়াৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে আৰু প্ৰথম পদক্ষেপ হিচাপে বিদ্যাপুৰ অঞ্চলত আমি প্ৰথম পদক্ষেপ লৈছো ইয়াত 10 দিন এটা পৰীক্ষণ দিয়া হ'ব ইয়াৰ পিছত অভয়পুৰী হ'ব ইয়াৰ পিছত আমাৰ ধুবুৰী দুটা স্থানত হ'ব গলগঞ্জ আৰু হেৰিত হ'ব আপোনাৰ ফটকিবাৰীত ঠিক এনেকে আমি ইয়াত থকা বিভিন্ন লড়া সোয়ালিক আমাৰ নিজৰ সংস্কৃতি লুকাই থকাখিনি আমি বিশ্ব দৰবাৰত নিয়াৰ কাৰণে ভাৰতীয় এটা মানে ইষ্টেটত নিয়াৰ কাৰণে বা অসমৰ ভাষা সংস্কৃতিৰ লগত সংযোগ কৰি এটো কোচ ৰাজবংশীসকলৰ লগতে বিভিন্ন ইয়াত থকা সংস্কৃতি বিলাক আমি উত্তৰণৰ ক্ষেত্ৰত এটা প্ৰয়াস চলাইছো আৰু আজি আমাৰ প্ৰথম পদক্ষেপ আৰু যেহেতু বিদ্যাপুৰ এটো হল কোচ ৰাজবংশীসকলৰ যি কোচ কমতাপুৰৰ হেখৰ ফালে যি ইয়াত সিদলি ৰাজ আৰু বিজনী ৰাজ আছিল আৰু এই সিদলি ৰাজৰ ইয়াৰ এটা স্থান কোচ ৰাজবংশী অধ্যক্ষিত অঞ্চল যাৰ কাৰণে এই অঞ্চলত ইয়াৰ সংস্কৃতিবিলাক আমি উঠাই দিয়াৰ কাৰণে ইয়াৰ প্ৰথম পদক্ষেপ লৈছোঁ আজি ভালেখিনি আমাৰ পৰীক্ষক আহিছে আৰু যিখিনি পৰীক্ষণ দিয়া হ'ল তাত আমাৰ পৰীক্ষণখিনি ভালেকেইজনে আমাক ইয়াত প্ৰশিক্ষণ দিয়া হ'ল আৰু অংশগ্ৰহণকাৰীসকলেও যথেষ্ট অংশগ্ৰহণ কৰিছে পৰৱৰ্তী সময়ত এই ভালেখিনি অংশগ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ইয়াত যথেষ্ট অংশগ্ৰহণ কৰিব বুলি ইতিমধ্যে আমি গম পাইছোঁ আৰু লগতে ই অকল মানে ডেন্সে মাত্ৰ নহ'ব ইয়াত আমি লগে লগে যিবিলাক আমাৰ ইয়াৰ মানে আমাৰ যুৱকসকল যিসকলে বাদ্যযন্ত্ৰত মানে আগ্ৰহী এতিয়া আমি কম দিনৰ ভিতৰত এই বাদ্যযন্ত্ৰবিলাকো আমি যিসকলক আগ্ৰহী তেওঁলোককো বাদ্যযন্ত্ৰৰ প্ৰশিক্ষণ দিয়া হ'ব মঙলবাৰে ইয়াত আমি বাদ্যযন্ত্ৰৰ কিছু বিতৰণ কৰিম আৰু সেই বাদ্যযন্ত্ৰৰ জৰিয়তে এই অঞ্চলৰ ইয়াৰ ৰাইজক আমি প্ৰশিক্ষণ দিম অৰ্থাৎ নিউ জেনেৰেশ্যনৰ প্ৰতি আমি বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছোঁ চাওক কমতা মোৰ স্বাস্থ্য স্বাস্থ্য পৰিষদৰ ফালৰ পৰা আজি কালচাৰেল এফেয়াৰ্ছ যি ডিপাৰ্টমেণ্ট আছে এই ডিপাৰ্টমেণ্টে আজি আমাৰ কোচ আৰু জনগোষ্ঠী যিবিলাক খেলাই হেৰাই যোৱা আমাৰ সংস্কৃতি সেইবিলাক সংস্কৃতি উদ্ধাৰৰ কাৰণে আবৃত কৰিবৰ কাৰণে আজি আমি 10 দিনীয়া কৰ্মশালা আমি ইয়াতে ইয়াত মানে পাতিছোঁ তো আমাৰ 10 দিনীয়া কৰ্মশালাত ইয়াত বিভিন্ন ধৰণৰ নৃত্য আমাৰ যিবিলাক আমাৰ ৰাজবংশীৰ যিবিলাক থলুৱা নৃত্য আছে যিবিলাক পৰম্পৰাগত নৃত্য আছে এইবিলাকক প্ৰশিক্ষণ দিয়া হ'ব লগতে বাদ্য মানে যিবিলাক দতৰা বা আমাৰ ঢোলক এইবিলাকক শিকোৱা হ'ব তো আমাৰ ইতিমধ্যে বেংগলৰ পৰা আমাৰ ইনষ্ট্ৰাক্টৰ আহিছে আৰু বিভিন্ন জেগাৰ পৰা মানুহ আহিছে তো এইখিনি মানে ইনষ্ট্ৰাক্টৰে আমাৰ ইয়াৰ বিদ্যাপুৰ অঞ্চলৰ যিমানবিলাক আমাৰ ল'ৰা আছে বা ছোৱালী আছে সেই ল'ৰা ছোৱালীবিলাকক আমাৰ ৰাজবংশী গীত মাতৰ মানে প্ৰশিক্ষণ প্ৰদান কৰিব আৰু 10 দিন পিছতে আমাৰ KCAৰ ফালৰ পৰা আমাৰ যিবিলাক প্ৰতিযোগী যিবিলাক আমাৰ মানে আমাৰ ল'ৰা ছোৱালী ইয়াত শিকিব তেখেতসকলক চাৰ্টিফিকেট প্ৰদান কৰা হ'ব KCAৰ ফালৰ পৰা ইয়াত আমাৰ বেলেগ কোনো উদ্দেশ্য নহয় আমাৰ কোচ ৰাজবংশী জনগোষ্ঠী হেৰাই যোৱা সংস্কৃতি উদ্ধাৰ কৰা এক প্ৰয়াস হিচাপে আপুনি কি মন্তব্য আগবঢ়াব আজি এইখন কমতাপুৰ সাহিত্য পৰিষদত যিটো সাংস্কৃতিক বিভাগৰ পৰা যিটো কালচাৰেল যিটো আমাৰ কৰ্মশালা ইয়াত মানে প্ৰশিক্ষণ আমি কেন্দ্ৰ ইয়াত মানে পতা হৈছিল চ' ইয়াত বিদ্যাপুৰ অঞ্চলত খালি বিদ্যাপুৰ নহয় ইয়াত যিমান গাঁও আছে গাঁওকেইখনৰ যাতে আমাৰ ইয়াত প্ৰশিক্ষকসকল সকলে যাতে আমাৰ ইয়াত আহে আমাৰ ইয়াত যাতে মানে আমাৰ যিখিনি লোকনৃত্য বা লোক ডান্স লোকবাদ্য যাতে চবে সংৰক্ষণ কৰে যাতে আমাৰ এই ৰাজবংশী জাতিটোৰ মানে যিটো আমাৰ কালচাৰ যাতে আমি বিশ্ব দৰবাৰত ল'ব পাৰোঁ তাৰে আমি প্ৰকাৰে আমি এইটো কাৰ্যসূচী আমাক কমতাপুৰ অটনমাছ কাউঞ্চিলৰ পৰা আমাক দায়িত্ব দিছিল আমাৰ এতিয়া হ'ব কুচান গোৱালনী কাতিকা উদুম বাজ নৃত্য আৰু বিভিন্ন ধৰণৰ আমাৰ আৰু আছে নৃত্য পোনপ্ৰথমত আমাৰ 5টা নৃত্য ইয়াত মানে শিকোৱা হ'ব তাৰপিছত আমাৰ লোকবাদ্য ঢোল কৰ্কা ছানাই এইখিনি আমাৰ ইয়াত মানে কি কৰা হ'ব আৰু